নমস্কাৰ অনিতা ভিডিঅ'লৈ সকলোকে স্বাগতম জানাইছোঁ। আমি আলোচনা কৰিম আজি অষ্টম শ্ৰেণীৰ অনুশীলনী টু চিৰ এক নম্বৰৰ পৰা। ঠিক আছে, তো কি হৈছে এক নম্বৰটো? কৈছে যে এটা আয়তৰ পৰিসীমা 90 চেণ্টিমিটাৰ আৰু ইয়াৰ প্ৰস্থ 15 চেণ্টিমিটাৰ হ'লে আয়তটোৰ দৈৰ্ঘ্য ওলাব লাগে। ঠিক আছে, তো কি লাগে আমাক আয়তটোৰ দৈৰ্ঘ্য? এক নম্বৰ আমি লিখি ল'ম, ধৰা হ'ল আয়তৰ দৈৰ্ঘ্য সমান সমান এক্স। ঠিক আছে, এতেকে বা প্ৰশ্নমতে আয়তৰ পৰিসীমা ইকুৱেল টু, আমি আয়তৰ পৰিসীমা কি জানো, দুই পূৰণ দিশ যোগ প্ৰস্থ। তো আমাক আয়তৰ কি দিয়া আছে, পৰিসীমা দিয়া আছে কিমান, 90 চেণ্টিমিটাৰ, দুই পূৰণ দিশ আমি কি জানো এক্স, প্লাছ প্ৰস্থ কিমান দিয়া আছে 15 চেণ্টিমিটাৰ। দুইটোৰ ইয়াত কি হৈ আছে, পূৰণ হৈ আছে, ইফালে আহিলে কি হৈ যাব, হৰণ হৈ যাব, মানে 90 বাই 2 ইকুৱেল টু এক্স প্লাছ 15, এইটো কিমান হৈ যাব 45 ইকুৱেল টু এক্স প্লাছ 15, 45 এক্সটো প্লাছ হৈ আছে মাইনাছ 15 ইকুৱেল টু এক্স, 45 পৰা 15 গ'লে 5, 5 গ'লে 0, 4 পৰা 1 গ'লে 3, 30 ইকুৱেল টু এক্স, মানে আনটো সংখ্যা কিমান হৈ যাব, আনটো হৈ যাব 30 চেণ্টিমিটাৰ, তাৰমানে আনটো অৰ্থাৎ দৈৰ্ঘ্য হৈ যাব 30 চেণ্টিমিটাৰ। হৈছে, ঠিক আছে। তেতিয়াহ'লে নেক্সট দুই নম্বৰটো কৈছে, দুটা সংখ্যাৰ যোগফল যদি 120, যদি এটা সংখ্যা আনটোতকৈ 20 ডাঙৰ, তেন্তে সংখ্যা দুটা কি কি, চাব দেই কুৱেশ্যনটো অলপ চাব। কি কৈছে, এটা সংখ্যা আমি কৈছে যে যদি এটা সংখ্যা আনটোতকৈ 20 ডাঙৰ, তেন্তে সংখ্যা দুটা কি কি বুলি কৈছে। ঠিক আছে, ধৰি লওক, ধৰা হ'ল এটা সংখ্যা কি হ'ব এক্স, আনটো সংখ্যা কি বুলি কৈছে, 20 ডাঙৰ মানে 20 যোগ। ঠিক আছে, তাৰপিছত কি হৈছে, প্ৰশ্নমতে কৈছে যে দুটা সংখ্যাৰ যোগফল, ঠিক আছে, যোগফল মানে কি, এক্স প্লাছ 20, এই দুটাৰ যোগফল কিমান বুলি কৈছে, 120 বুলি কৈছে। ঠিক আছে, এক্স এক্স কি হৈ যাব, 2x হৈ যাব, প্লাছ 20 ইকুৱেল টু 120, তেতিয়াহ'লে 2x ইকুৱেল টু 120 মাইনাছ 20, তেতিয়াহ'লে 2x ইকুৱেল টু এইটো হৈ যাব 100, তেতিয়াহ'লে এক্স ইকুৱেল টু 100/2 ইকুৱেল টু 50, এক্স ইকুৱেল টু 50, মানে এটা সংখ্যা কিমান হ'ব 50, আৰু আনটো কি হৈ যাব, আনটো হৈ যাব 50 প্লাছ 20 ইকুৱেল টু 70, এটা 70 হৈ যাব আৰু এটা কিমান হৈ যাব 50, হ'ব। ঠিক আছে, তেতিয়াহ'লে নেক্সট তিনি নম্বৰটো কৈছে, এটা পৰিমেয় সংখ্যা 4/11 ইয়াৰ সমানকৈ হ'বলৈ -3/5ৰ 3 গুণৰ লগত কি সংখ্যা যোগ দিব লাগিব বুলি কৈছে। ঠিক আছে, কি সংখ্যা যোগ দিব লাগিব চাব, ধৰা হ'ল আমি ধৰি ল'ম, ঠিক আছে, এই যোগ দিয়া সংখ্যাটো কি ধৰি ল'ম, আমি যোগ দিয়া সংখ্যা ধৰি ল'ম, ধৰা হ'ল যোগ দিয়া সংখ্যাটো কি বুলি ধৰোঁ, এক্স বুলি ধৰি লওঁ। ঠিক আছে, তেতিয়াহ'লে প্ৰশ্নমতে কি কৈছে, যে এটা সংখ্যা আছে তাৰ 3 গুণ, এটা সংখ্যাটোকে 3/5ৰ কি হৈছে 3 গুণ, 3 গুণ মানে গুণ মানে হৈছে পূৰণ, তাৰ লগত কি হৈছে যোগ দিয়া সংখ্যাটো এক্স, তেতিয়াহ'লে পৰিমেয় সংখ্যাটো কিমান হ'ব কৈছে 4/11 বুলি কৈছে। চাব দেই, এইটো সংখ্যাৰ লগত 3 গুণ বুলি কৈছে, 3 গুণৰ লগত এটা সংখ্যাটো হৈছে এক্স, আমি ধৰি লোৱা সংখ্যাটো এক্স আৰু এইটো সমান হৈ গৈছে, হ'ব। তাৰপিছত এইটো হৈ যাব, এইটোলৈ এইটো পূৰণ হৈ যাব -9/5 + x ইকুৱেল টু 4/11, এক্স লাগে, এক্স ইকুৱেল টু 4/11, এইটো মাইনাছত আছে, ইফালে আহিলে কি যাব +9/5, হৈছে। তাৰপিছত চাব, ইয়াৰ পাছৰখিনি চাব, মই এইটো লিখিছোঁ কি আছে, এক্স ইকুৱেল টু 4/11 + 9/5, এইটো বজ্ৰপূৰণ কৰিব পাৰে, 5×11=55, 5×4=20 যোগ 9×11=99, 55 9 আৰু এইফালে কিমান হ'ব 9 10 11 119/55,
তো এই যোগ করা সংখ্যাটো কি যাব যোগ করা সংখ্যাটো হৈ যাব 119 ডিভাইডেড বাই 55 বাস এটোৱে হৈছে ঠিক আছে তেতিয়া নেক্সট তেতিয়া নেক্সট কোৱেশ্চন কৈছে 4 নম্বৰ এখন এখন আয়তাকাৰ বাগিচাৰ দিশ আৰু প্ৰস্থৰ অনুপাত 3:1 দিয়া আছে ক্ষেত্ৰফলখন ক্ষেত্ৰফল দিয়া আছে 192 বৰ্গ মিটাৰ বাগিচাখনৰ দিশ আৰু প্ৰস্থ উলাব লাগে ঠিক আছে কোৱেশ্চনটো আপোনালোকে মই আপোনালোকে ভাবিব পাৰে যে কোৱেশ্চনটো কৈ ভালকে নাই দেখা কোৱেশ্চনটো আপোনালোকে কিতাপখন মেলি ল'ব ঠিক আছে তেতিয়া নেক্সট কি কৈছে দিশ আৰু প্ৰস্থৰ অনুপাত দিয়া আছে আমি ধৰি ল'ম ধৰা হ'ল দিশ কি বুলি ধৰিম 3:1 আছে না 3x আৰু প্ৰস্থ কি ধৰিম 1 আছে না 1x হৈছে আৰু ক্ষেত্ৰফল দিয়া আছে তো প্ৰশ্নমতে আমি ক্ষেত্ৰফল মানে হৈছে কালি দেই ক্ষেত্ৰফল মানে হৈছে কি কালি কালি কি জানো দিশ পূৰণ প্ৰস্থ বুলি জানো হয় তো ক্ষেত্ৰফল কিমান দিয়া আছে 192 বৰ্গ মিটাৰ দিশ কিমান 3x ইনটু প্ৰস্থ দিয়া আছে 1x কিমান হৈ যাব 192 এইটো হৈ যাব কিমান হৈ যাব এইটো হৈ যাব 3 × 1 3 xx x স্কুৱেৰ হয় তেতিয়াহ'লে 192 ডিভাইডেড বাই 3 x স্কুৱেৰ তো 192 কেইবাৰ যায় 192 যাব তিনিদি 3 × 18 12 3 × 4 12 অৰ্থাৎ কিমান হৈ যাব 64 হৈ যাব x স্কুৱেৰ মানে স্কুৱেৰ আমি যদি স্কুৱেৰটো উঠাই দিওঁ কিমান হৈ যাব 64 কিমান কিমান গুণ 8 গুণ হয়নে নহয় 8 = x হৈ যাব হৈছে মানে 8 = x হ'ব নে নাই হ'ব মানে x তেতিয়াহ'লে x এতেকে x = কিমান হৈ যাব অৰ্থাৎ এতেকে দিশ = 3x আছিল মানে 3 × 8 3 × 8 = 24 মিটাৰ আৰু প্ৰস্থ হৈ যাব 1 × 3 1 × 8 = 8 মিটাৰ হৈছে পাইছে বুজি নেক্সট তেতিয়াহ'লে এইটো ভিডিঅ' ইমানতে সামৰিছোঁ তেতিয়াহ'লে বাকী ভিডিঅ' বাকীকেইটা কুৱেশ্যনৰ কাৰণে আন এটা বেলেগ ভিডিঅ' লৈ আনিম বেলেগ ভিডিঅ'ৰ ঠিক আছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব থেংক ইউ